হেল্ল' গাইজ, আজি আমি বনাব ওলাইছোঁ দেৱালী ডেকৰেশ্যন। প্ৰথমতে ফুলখিনি আমি এনেকৈ কাটি ললোঁ আৰু পিছত তেনেকৈ গোটেই ফুলখিনিয়ে কাটি ললোঁ। এয়া আমি বটলটোত ধুনীয়াকৈ আঠা লগাই ললোঁ ফেভিকলেৰে। তাৰপিছত এপাহ এপাহকৈ ফুলবোৰ লগাই দিলোঁ আৰু নয়নতৰাৰ ফুলপাহিবোৰ এনেকৈ লগাই দিলোঁ। এয়া আমি এনেকৈ পাতবোৰতো আঠাই লগাই ললোঁ আৰু এইবাৰ পাতটোত এনেকৈ বটলটোত আঠা লগাই দিম। এয়া আমি এনেকৈ গোটেই পাত আৰু ফুলবোৰ আঠা লগাই ললোঁ এপাহ এপাহকৈ। এয়া আমি ছাতিখৰত এনেকৈ পানী দিলোঁ। এই ছাতিখৰ আমি অনলাইনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ আৰু এনেকৈ ভৰাই দিলোঁ। আপোনালোকেও ছাতিখৰ ভাল লাগিলে এনেকৈ অৰ্ডাৰ কৰি অনলাইনৰ পৰা আনিব পাৰে। আৰু এয়ে হৈ গ'ল আমাৰ দেৱালী ডেকৰেশ্যন ৰেডি। আৰু আপোনালোকে ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে। থেংক ইউ।